Hello students, welcome back to my channel Raweducation. স্বাগতম জনাইছো সকলোকে আমাৰ অন্য এটা নতুন ভিডিঅলে। আজি ভিডিঅটোত আমি আলোচনা কৰিম ক্লাস 9 ৰ The Fun They Had নামৰ পাঠটি আৰু এটো আমি অসমীয়াত ডিসকাস কৰিম আজি। সো তোমালোকে ভিডিঅটো অলপ স্কিপ নকৰাকৈ শেষলৈকে চাই যাবা। লেসনটো আৰম্ভ কৰাৰ আগতে বিফৰ ইউ ৰিডত যিখিনি আছে আমি এইখিনি অলপ সমুহভাগ পঢ়িলো। তাৰ পিছত পেৰাগ্ৰাফ ওয়াইজ আমি পঢ়ি যাম। সো তোমালোকে দেখিব পাৰিছা ইয়াতে বিফৰ ইউ ৰিডত দিয়া আছে এটা ডায়াগ্ৰাম দিয়া আছে দেখিছা। ইয়াত স্কুল অফ দ্য ফিউচাৰ লাৰ্নিং through computers, virtual classroom, robotic teacher, moving text. The story we shall read is set in the future when books and schools as we now know them will perhaps no exist. Yet কোৱা হৈছে যে এই যেটো ষ্টৰী তোমালোকে পঢ়িবা কাহিনী তোমালোকে পঢ়িব ওলাইছা The Fun They Had এই লেসনটো তোমালোকৰ যি ৰাইটাৰ আছে আইজেক এছিমভ ৰাইটাৰে কি কৰিছিলে ফিউচাৰৰ ওপৰত মানে ভৱিষ্যতৰ ওপৰত কল্পনা কৰি পেলাই ষ্টৰীটো বনাইছে When books and schools as we now know them will perhaps no exist. যেটুনিকে কি হ'ব এটা সময়ত গৈ পেলাই তোমালোকে যেহেতু স্কুল পঢ়ি আছা বা স্কুলত গৈছা কিতাপ পঢ়ি আছা নেকি কাগজৰ এটা সময়ত গৈ পেলাই কি হ'বগে সেই স্কুল বা কিতাপ সেই সকলোবোৰ নাইকিয়া হৈ যাব How will children study then? So কথা হ'ল যে তেনেহলে ল'ৰা-ছোৱালীনো কেনেকৈ পঢ়িব The diagram below may give you some ideas. So তলত যেটো ডায়াগ্ৰাম দিয়া আছে ছবি দিয়া আছে এটোৱে হয়তো তোমালোকক ভৱিষ্যতলৈ ল'ৰা-ছোৱালীবিলাকে কেনেকৈ পঢ়িব হেতু এটা আভাস দিয়া হৈছে তোমালোকে হয়তো ইয়াৰ পৰা অলপ বুজিব পাৰিবা ইয়াত চোৱা কি হ'ব ইন ফিউচাৰ আমাৰ স্কুল যেটো প্ৰসেস যেনেকৈ এটা তোমালোকে স্কুল গৈ আছা কিতাপ পঢ়ি আছা বা স্কুলত ঘৰৰ পৰা অহা যোৱা কৰিছা কিন্তু ইন ফিউচাৰ কি হ'ব ইয়াত তোমালোকে নিজে ক্লাস কৰিব লাগিব ইয়াত দেখিছে ভাৰ্চুৱেল ক্লাছৰুম দিয়া আছে মানে অনলাইন ক্লাস যিবিলাক আছিল তোমালোকে গম পোৱাই আজিকালি যেটো লকডাউনৰ সময় যেটো অনলাইনত ক্লাস কৰা হৈছিল মোবাইলত হেতুক ভাৰ্চুৱেল ক্লাছৰুম বুলি কোৱা হয় মানে কম্পিউটাৰ থ্ৰুদি পঢ়া যেটো হয় নিজে নিজে হেতু কোৱা হয় ভাৰ্চুৱেল ক্লাছৰুম সো তেনেকুৱা হৈ যাব প্ৰত্যেকজন ছাত্ৰ-ছাত্ৰীয়ে নিজে নিজে কম্পিউটাৰ থ্ৰুদি পঢ়িব নিজৰ ঘৰত তাৰ পিছত চোৱা লাৰ্নিং থ্ৰু কম্পিউটাৰছ মই যেটো কলুৱেই কম্পিউটাৰ থ্ৰুদি পঢ়াব অনলাইন তাৰ পিছত যিজন টিচাৰ এটা জনেকে তোমালোকে স্কুলত গলে শিক্ষকে তোমালোকক পঢ়ায় তাৰ জায়গাত কি আহি যাব এটা ৰবট আহি যাব যেটো ৰবটিক টিচাৰ ইয়াত দিয়া আছে পিকচাৰটোত আৰু তোমালোকে দেখিছে কিতাপৰ হলনি কি আহি যাব মুভিং টেক্সট অৰ্থাৎ কম্পিউটাৰত ওৱৰ্ড বিলাক কি হ'ব লৰচৰ কৰি দিব যেনেকৈ তোমালোকে মোবাইল স্ক্ৰল কৰিলে যেটো বস্তু কোৱা হয় মানে ওৱৰ্ডছ বিলাক লৰচৰ কৰা হয় হেতুকে কোৱা হৈছে মুভিং টেক্সট মানে কিতাপৰ যেনেকৈ আখৰবোৰ ৰখি থাকে এক জায়গাত কম্পিউটাৰটো হেতু নহয় সো হেতু কাৰণে মুভিং টেক্সট বুলি কোৱা হৈছে কিতাপৰ হলনি ইয়াত কম্পিউটাৰ আহি যাব সো হয়তো তোমালোকে বুজিব পাৰিছা নিশ্চয় যে ইন ফিউচাৰ যেটো আমাৰ এডুকেশ্যন সিস্টেম কেনেকুৱা হ'ব পাৰে হেতু ওপৰতে বেছ কৰি ষ্টৰীটো বনোৱা হৈছিল তাৰপিছত চোৱা in pairs discuss three things that you like best about your school and three things about your school that you would like to change write them down ইয়াত কোৱা হৈছে যে একচুয়ালি তোমালোকক কোৱেশ্চন কৰা হৈছে যে তোমালোকে নিজৰ স্কুলৰ কোন তিনটা কথা তোমালোকে বেছি ভাল পোৱা হেকিটা ডিসকাস কৰিব দিছে আৰু লিখিব দিছে আৰু লগতে ইয়াত তোমালোকৰ স্কুলৰ এনেকুৱা তিনটা বস্তু দিছে যে তোমালোকে চেঞ্জ কৰিব বিচাৰা যে পৰিৱৰ্তন কৰিব বিচাৰা সো এখানে তোমালোকে নিজে ডিসকাস কৰি পেলাই লিখিবা Have you ever read words on a television or computer screen? Can you imagine a time when all books will be on computers and there will be no books printed on paper? Would you like such books better? So তোমালোকক ইমেজিন কৰিব দিছে ভাবিব দিছে যে এটা সময় যেতিয়া কিতাপ নোহোৱা হৈ যাব আৰু তোমালোকে কি কৰিব লাগিব কম্পিউটাৰ স্ক্ৰিন বা কম্পিউটাৰত পঢ়িব লাগিব সো তোমালোকে কোনটো বেছি ভাল পাবা এতিয়া যেহেতু তোমালোকে কিতাপ পঢ়ি আছা যে প্ৰিন্টেড আমাৰ কাগজৰ যিবোৰ কিতাপ সেই কিতাপত পঢ়ি বেছি ভাল পাবা নে কম্পিউটাৰত পঢ়ি বেছি ভাল পাবা সো তোমালোকৰ মতে কোনখন কিতাপ মানে বেষ্ট বা বেটাৰ সো এতিয়া আগবাইছো মেইন চেপ্টাৰটিলে At paragraph 1 of D.S.A. Margie even wrote about it that night in her diary. The Margie hedinakhon rati tai diary likhisile on the page headed 17 May 2157. She wrote, "Today Tommy found a real book." Margie diary khonot ekebare upor pishtat ki likha hoisile date to likha hoisile hetu ki asile 2157 son আৰু ফলে 17 মে সো এটো খুব ইম্পৰ্টেন্ট হয় তোমালোকে নিশ্চয় বুজিব পাৰিছাই যে এই ষ্টৰীটো আজিৰ পৰা শ বছৰ আগৰ মাৰ্গিয়ে সেইদিনাখন ৰাতি তাই ডায়েৰীত কি লিখা আছিল একেবাৰে ওপৰ পৃষ্ঠাত এটা ডেট লিখা হৈছিল আৰু তাই নিজৰ ডায়েৰীখনত লিখিছিল যে টুডে টমি ফাউণ্ড এ ৰিয়েল বুক যে টমিয়ে আজি এখন প্ৰকৃত কিতাপ বিচাৰি পাইছে ইট ওয়াজ এ ভেৰি ওল্ড বুক আৰু সেই কিতাপখন বহুত পুৰণা আছিল Margie's grandfather once said that when he was a little boy, his grandfather told him that there was a time when all stories were printed on paper.
ইয়াত কোৱা হৈছে যে মাৰ্গীৰ এসময়ত যেতিয়া মাৰ্গীৰ ককায়েক সৰু আছিল স্কুল গৈছিল তেতিয়া তেওঁ কৈছিল যে সেই তেতিয়া দিনৰ কথা যে সিহঁতে যেতিয়া স্কুল পঢ়িছিল তেতিয়া সেই কিতাপবোৰ কেনেকুৱা আছিল প্ৰিন্ট কৰা আছিল মানে কাগজৰ আছিল আৰু সেইবোৰ প্ৰিন্ট কৰা আছিল they turned the page which were yellow and crinkly আৰু তাত কি আছিল সেই কাগজৰ যিবিলাক পেজ আছিল পৃষ্ঠাবিলাক আছিল সেইবোৰ মানে লুটিয়ালে কি হয় হালধীয়া হৈছিল আৰু কেনেকুৱা আছিল ক্ৰিংকলি অৰ্থাৎ ভাজ লগা হৈছিল আৰু and it was awfully funny to read words that stood still instead of moving the way they were supposed to on a screen আৰু মাৰ্গীয়ে মানে কি কৰিছিল যেহেতু সিহঁতে এটা বহুত আচৰিত বস্তু দেখা পাইছিল সেই কিতাপখন কেনেকুৱা আছিল হালধীয়া আছিল আৰু পেজবিলাক ভাজ লগা হৈছিল লগতে মানে মাৰ্গীৰ কাৰণে হেতু বহুত এটা awful অৰ্থাৎ মানে ফানি মোমেন্ট আছিল কিতাপখনৰ আখৰবোৰ মানে এক জায়গাতে স্থিৰ হৈ আছিল আৰু ইয়াত কিহৰ কাৰণে আচৰিত কাৰণ মাৰ্গীয়ে যেহেতু এটা কম্পিউটাৰত পঢ়ে তাত আখৰবিলাক লৰচৰ কৰি থাকে মুভিং কৰি থাকে সো হেতু কাৰণে মানে তাই কাৰণে খুব এটা আচৰিত কথা আছিল you know and then when they turned back the page before it had the same words on it that it had when they read it the first time মাৰ্গীৰ কাৰণে খুব এটা আচৰিত কথা আছিল কাৰণ সিহঁতে কি কৰিছিল কম্পিউটাৰত বিভিন্ন ধৰণৰ ডিফাৰেন্ট ষ্টৰী বা কাহিনী পঢ়িব পাৰিছিল যাৰ পৰিৱৰ্তে কিতাপত মাত্ৰ একেখিনি বস্তুৱে দেখা পাইছিল সো ইমানখিনি আছিল আজিৰ ভিডিঅ'টোত আলোচনা কৰিবলগীয়া আশা কৰোঁ তোমালোকৰ অলপ যাতে হেল্প হয় বা বুজি পাইছা নিশ্চয় সো যদি কোনোবা ষ্টুডেণ্টে মোৰ চেনেলটো প্ৰথমবাৰ ভিজিট কৰিছা তেতিয়াহ'লে লাইক শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব লৈ নাপাহৰিবা আৰু যিমান পাৰা শ্বেয়াৰ কৰিবা ভিডিঅ'সমূহ তোমালোকৰ বন্ধুবৰ্গৰ মাজলৈ গতিকে পুনৰ লগ পাম অন্য এটা নতুন ভিডিঅ'ত ইয়াৰ পাৰ্ট 2 ৰ সৈতে আজি ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ